মেঘালয়ৰ এক ৰহস্যময় ঠাই। এই ঠাইলৈ গ'লে কেতিয়াও উভতি নাহে কোনো লোক। এক অলৌকিক শক্তিৰ স্থান, প্ৰেতাত্মাৰ বাসস্থান ক'ত আছে এই ঠাই? কেওফালে সেউজ পৰ্বতমালাৰে আবৃত, জলপ্ৰপাতৰ কোলাহলেৰে ভৰপূৰ চুবুৰীয়া ৰাজ্য মেঘালয় এক মনোৰম পৰ্যটন ৰাজ্য হিচাপে পৰিচিত। এই মেঘালয়লৈ অৱসৰ বিনোদনৰ বাবে যোৱা প্ৰকৃতিপ্ৰেমীসকলে শীতল জলবায়ু, শুভ্ৰ তুষাৰ অথবা মনোৰম প্ৰাকৃতিক সৌন্দৰ্যৰ সোৱাদ লয়। অৱশ্যে ৰাজ্যখনৰ বাবে পৰ্যটন বিভাগটোৱেও প্ৰতিবৰ্ষতে পৰ্যটনৰ ক্ষেত্ৰত ব্যয় কৰে এক বৃহৎ অংকৰ ধন। এই ৰাজ্যৰ জনসাধাৰণেও পূৰ্ণ সহযোগ কৰে চৰকাৰখনক। সেইবাবে এছিয়া মহাদেশৰ ভিতৰতে পৰিষ্কাৰ গাঁও হিচাপে স্বীকৃতি লাভ কৰিছে মেঘালয়ৰ এখন গাঁৱে। লোক সংস্কৃতি আৰু পৰম্পৰাগত পৰিৱেশৰ বাবে কেৱল ভাৰততেই নহয় সমগ্ৰ বিশ্বতেই উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্য মেঘালয় বিখ্যাত। পৰ্যটনৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু এই মেঘালয়তে আছে এনে এখন অলৌকিক ঠাই, যি ঠাইলৈ মানুহ গ'লে কেতিয়াও আহিব নোৱাৰে উভতি। খাচী পৰ্বতমালা, জয়ন্তীয়া ৰেঞ্জ, ৰসাল সেউজীয়া অৰণ্যৰে আবৃত মেঘালয়ৰ ঐশ্বৰ্য আভ্যন্তৰত আছে প্ৰতিজন দুঃসাহসিক ভ্ৰমণকাৰীৰ ৰোমাঞ্চকৰ কাহিনী। এইসমূহৰ ভিতৰত আজি উল্লেখ কৰিবলৈ লৈছো এনে এখন ঠাইৰ কথা, যি কথা শুনিলে গাৰ নোম সিঁয়ৰি উঠিব। মেঘালয়ৰ বালপাক্ৰাম ৰাষ্ট্ৰীয় উদ্যান। মৃত আত্মাৰ বাসস্থান বুলি প্ৰমাণ আছে। এই ঠাইত সূৰ্য অস্ত যোৱাৰ লগে লগে হাঁহি কান্দোন গান গোৱাৰ দৰে শব্দ হয়। এই উদ্যানখনৰ আন এটা নাম হৈছে আত্মাৰ ভূমি। ঠাইখনলৈ নগ'লেও এই ঠাইৰ ৰহস্যময় অলৌকিক কাহিনী ক'ব মেঘালয়ৰ প্ৰতিজন বাসিন্দাই। এই উদ্যানখনৰ উচ্চতা সমুদ্ৰ পৃষ্ঠৰ পৰা প্ৰায় 3000 ফুট আৰু ইয়াৰ পৰিসীমা প্ৰায় 200 বৰ্গ কিলোমিটাৰ। মেঘালয়ৰ নোহকালিকাই জলপ্ৰপাতৰ বিষয়ে নক'লেও হ'ব পৰ্যটকক। এই জলপ্ৰপাতটোৰ লগত জড়িত আছে এক ভয়ংকৰ কাহিনী। জলপ্ৰপাতটোৰ কাষৰ ৰংজিয়াৰাতে গাঁৱত লিকাই নামৰ এগৰাকী বিধৱাই তেওঁৰ সন্তানৰ সৈতে বাস কৰিছিল। কম বয়সতে বিধৱা হোৱা লিকাইৰ পুনৰ বিবাহ কৰাইছিল, কিন্তু লিকাইৰ দ্বিতীয় স্বামীৰ আছিল এক অদ্ভুত আচৰণ। এদিন লিকাইৰ স্বামীয়ে ৰন্ধা মাংস খাবলৈ দিছিল। কিছু সময়ৰ পাছত লিকাই লক্ষ্য কৰিলে যে লিকাইৰ কণমানি সন্তানটি ঘৰত নাই। প্ৰথম অৱস্থাত শিশুটি খেলিবলৈ যোৱা বুলি ভাবিছিল, কিন্তু কামলৈ বুলি ওলাই গৈ হাবিৰ মাজত সৰু ল'ৰাক কটা আঙুলি পালে। এই কটা আঙুলিটো দেখি মাক লিকাই উপলব্ধি কৰিলে যে তাই নিজৰ সন্তানকে খাই পেলাইছে। এই ভুলৰ অনুশোচনাত ভুগিয়েই জলপ্ৰপাতটোত আত্মহত্যা কৰিছিল লিকাইয়ে। এই ঘটনাৰ পিছতে এই জলপ্ৰপাতটোৰ নাম নোহকালিকাই হয়। তেতিয়াৰ পৰাই এই জলপ্ৰপাতটোক লৈ বিভিন্ন অলৌকিক কাহিনী প্ৰচলিত হৈ আহিছে, যাৰ বাবে এই জলপ্ৰপাতটোৰ ওচৰলৈ কোনো পৰ্যটকক যাবলৈ দিয়া নহয়। নিউজ ডেস্ক, টিএনএল নিউজ।